করোনাক লৈ অধিক সতর্ক হওয়ার সময় আহি পৰিছে ৰাজ্যবাসী কিয়নো বিগত চাৰিটা দিনত ৰাজ্যত 1132 গৰাকী লোক আক্ৰান্ত হৈছে কৰোনাত ইপিনে মণিপুৰৰ পিছত মেঘালয়ত ধৰা পৰিছে 5 জনৰ দেহত অমিক্ৰনৰ উপস্থিতি করোনাক লৈ আৰু অধিক সতর্ক হওয়ার সময় আহি পৰিছে রাজ্যত করোনার তৃতীয় ঢৌ আরম্ভ হওয়া বলে মন্তব্য প্রকাশ করেছে মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মায় অমিক্রনের যেটো ভয়াবহতা সেইটো অকণমান বাড়িছে আৰু আমাৰ প্ৰায় 120টা কেস প্ৰতিদিনে হৈ আছিল 450 লৈকে আমি গৈছো গতিকে তাৰ পৰা ধৰিব পাৰি যে তৃতীয় ঢৌ অহাৰ পথত উল্লেখযোগ্য যে অসমত বিগত কেইদিনত ধাৰাবাহিকভাৱে বাঢ়িছে কৰোনাৰ সংক্ৰমণ চাৰি দিনত অসমত 1132 গৰাকী লোক কৰোনাত আক্ৰান্ত হৈছে কেৱল মঙলবাৰে ৰাজ্যত 475 জন লোক কৰোনাত আক্ৰান্ত হৈছে কেৱল কামৰূপ মহানগৰত আক্ৰান্ত হৈছে 190 জন আনহাতে 24 ঘণ্টাত ৰাজ্যত 3 জন কোভিড ৰোগীৰ মৃত্যু হৈছে বিগত কেইদিনত শিক্ষা প্ৰতিষ্ঠানত সংক্ৰমণৰ ঘটনা অধিক হোৱা গৈছে আইআইটি গুৱাহাটীৰ অৰ্ধ শতাধিক শিক্ষাৰ্থী আক্ৰান্ত হৈছে কৰোনাত গুৱাহাটী আইআইটিত কৰোনাৰ সম্ভেদ পোৱা গৈছে আৰু ভয়ানক ৰূপত কৰোনাৰ আগ্ৰাসন হৈছে আইআইটিৰ কেইবাগৰাকীও বিষয়া কৰ্মচাৰী আৰু অধ্যাপকো কোভিড আক্ৰান্ত হৈছে আক্ৰান্ত শিক্ষাৰ্থীসকলৰ অধিকাংশই ৰাজ্যৰ বাহিৰৰ পৰা অহা কোভিডৰ সংক্ৰমণৰ পিছতে আইআইটি চৌহদৰ ভিতৰতে নিৰ্মাণ কৰা হৈছে কোৱাৰেণ্টাইন চেণ্টাৰ উপায়ুক্তই কণ্টেইনমেণ্ট জ'ন ঘোষণা কৰিছে আইআইটি চৌহদ আইআইটিত বৰ্তমান লোকে আমি টেষ্টিং কৰাৰ মতে 32 জন 32 জনক আমি কোভিড পজিটিভ পালোঁ তাৰে অমিক্ৰনৰ কেছ এতিয়ালৈকে ডিটেক্ট হোৱা নাই আমি টেষ্ট চাম্পলবিলাকে জিনোম ছিকুৱেন্সিঙৰ কাৰণে পঠোৱা হৈছে তার বাইরে 70 জনের আরটিপিসিআর টেস্টিং এর কারণে আমি স্যাম্পল লই গৈছো বর্তমান বর্তমান লোকৰ স্টুডেন্টস বিভিন্ন বিভিন্ন জায়গাৰ পৰা ইতো আহার কারণে মা আৰু স্টুডেন্টস হোষ্টেলত থকাৰ কারণে স্প্ৰেড অকমন আছে আমি আইআইটিও তাটা কন্টেইনমেন্ট জোন কৰিব গৈ আছো ইপিনে নুমলীগড়ৰ এনআরএলৰ ডিপিএসতো কৰোনাৰ আতংক বিদ্যালয়খনৰ অধ্যক্ষ ইউসি হারবেলা আক্ৰান্ত হৈছে কোভিডত বুধবাৰৰ পৰা সাময়িকভাৱে বন্ধ ৰখা হৈছে বিদ্যালয়খন মঙ্গলবাৰৰ পৰা বিদ্যালয়খনত আৰম্ভ হৈছিল কোভিড প্ৰতিষেধক প্ৰদান কাৰ্যসূচী উইণ্টাৰ ব্ৰেক মানে আমাৰ কালি স্কুল ষ্টাৰ্ট হৈছেহে আমাৰ এতিয়া মানে আপোনাৰ উইণ্টাৰ ব্ৰেক আছিলে আৰু কালিৰ পৰা 9-12ৰ ল'ৰা ছোৱালীখিনিৰো অনলাইন ক্লাছে হ'ব কালিৰ পৰা হ'ব তেতিয়া আমি এতিয়া ছাৰৰ সেইখিনি গম পোৱাৰ কাৰণে আমি ল'ৰা ছোৱালীবোৰক এতিয়া ছুটি দি দিছোঁ যোৱা 24 ঘণ্টাত আমি প্ৰায় 60 জনৰ ৰেপিড টেষ্ট কৰাৰ ভিতৰত আমি প্ৰায় 5 জন পজিটিভ পাইছোঁ আৰটিপিচিআর আমাৰ হস্পিটেলত হয় আৰটিপিচিআর আমি আজি যিকেইজনৰ কৈছোঁ ৰিপৰ্ট এতিয়াও অপেক্ষা কৰি আছো অহা নাই লামডিঙতো ক্ৰমাৎ বৃদ্ধি হৈছে কোভিডৰ সংক্ৰমণ ইয়াৰ পিছতে হোজাই জিলা উপায়ুক্তৰ নিৰ্দেশত লামডিঙৰ 4খন বিদ্যালয় বন্ধ ঘোষণা কৰা হয় পৰমানন্দ বিদ্যা মন্দিৰ কেন্দ্ৰীয় বিদ্যালয় বিনাপানী এল পি স্কুল আৰু দক্ষিণ লামডিং হাই স্কুল বন্ধ ঘোষণা কৰিছে উপায়ুক্তই আজিৰে পৰা 11 জানুৱাৰীলৈকে বিদ্যালয়খন বন্ধৰ ঘোষণা কৰা হৈছে উদ্বেগজনকভাৱে বৰঝাৰ বিমানবন্দৰতো বাঢ়িছে কোভিড আক্ৰান্তৰ হাৰ মঙলবাৰে 29 জন বিমান যাত্ৰী আক্ৰান্ত হৈছে কৰোনাত উল্লেখযোগ্য যে মঙলবাৰে কামৰূপ মহানগৰত 190 জন আক্ৰান্ত হৈছে কোভিডত ইপিনে মেঘালয়ত কৰোনাত আক্ৰান্ত হৈছে অসমৰ এজন লোক লোকজন অমিক্ৰনত আক্ৰান্ত বুলি সন্দেহ কৰা হৈছিল যদিও অমিক্ৰন পৰীক্ষাৰ ৰিপৰ্ট নিগেটিভ অহা বুলি জানিব পৰা গৈছে লোকজন এতিয়া গুৱাহাটীৰ ঘৰত আইচলেচনত আছে আনহাতে এতিয়াৰ পৰা জৰুৰীকালীন ৰোগীসকলে চিকিৎসাৰ বাবে কোভিড টেষ্ট কৰাটো বাধ্যতামূলক নহ'ব কৰোনাৰ সংক্ৰমণ বৃদ্ধিৰ লগে লগে যাতে জৰুৰীকালীন ৰোগীসকলে চিকিৎসাৰ পৰা বঞ্চিত নহয় তাৰ বাবে স্বাস্থ্য মন্ত্ৰালয়ে এই নিৰ্দেশনা জাৰি কৰিছে দুলীয়াজানৰ আৰক্ষী অধীক্ষক সন্মিলন সামৰি ডিব্ৰুগড়ত উপস্থিত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা অসম গেছ কোম্পানীৰ কাম কাজৰ বুজ লোৱাৰ লগতে 25 সহস্ৰাধিক ঋণগ্ৰস্ত মহিলাক প্ৰদান কৰিলে 44 কোটি টকাৰ চেক
উজনিত ব্যস্ত মুখ্যমন্ত্রী। দুলিয়াজানৰ দালনী ক্লাবত আৰক্ষী অধীক্ষকৰ দুদিনীয়া সন্মিলনৰ অন্তত বুধবাৰে পুৱাই বিধায়ক তেৰছ গোৱালাৰ ঘৰ পালেগৈ মুখ্যমন্ত্রী। খন্তেক বিধায়কৰ ঘৰত কটাই অসম গেছ কোম্পানীত উপস্থিত হল মুখ্যমন্ত্রী। উদ্যোগটোৰ কাম কাজৰ বুজ ললে হিমন্ত বিশ্ব শর্মাই। দুলিয়াজানৰ দৰেই ডিব্ৰুগড়তো ব্যস্ত কাৰ্যসূচী মুখ্যমন্ত্রীৰ। প্ৰথমে ঐতিহাসিক চৌকিডিঙি খেলপথাৰত জিলাখনৰ নিয়মীয়াকৈ ঋণ পৰিশোধ কৰি থকা 25,097 গৰাকী মহিলাক মুখ্যমন্ত্রীয়ে বিতরণ করলে সর্বোচ্চ 25,000 টাকার চেক। ডিব্রুগড়ত 44 কোটি টাকার চেক বিতরণ করে এই ব্যবস্থায় রাজ্যের 24 লাখ মহিলাক উপকৃত করব বলে ঘোষণা মুখ্যমন্ত্রী। মহিলার ঋণ মাফ আসনিত 12,000 কোটি টাকা ব্যয় হব বলে ঘোষণা করে মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মায়। 25,000 টাকার সর্বোচ্চ হিসাবত আমি 11 লাখ মহিলাক প্রথম আমি অনুপ্রেরণামূলক ইংরাজিত যাক ইনসেন্টিভ বলে কয় আমি ইনসেন্টিভ দিছো। 11.5 লাখ মহিলাক 25,000 করে যদি দিও প্রায় 2,500 কোটি টাকা আমি রাজ্য সরকারে আপনার দিব গই আছো। মৰাণৰপৰা ঋষেশ্বৰ বৰুৱাৰ রিপোর্ট, নিউজ 18 অসম নর্থ ইস্ট। নাওচহৰ জিলাৰ খবৰত আছে আৰু খবৰ, কিন্তু তাৰ আগতে লৈছো এটা সৰু বিৰতি। এতিয়া বিশ্বই জানে স্ট্রং মানে মাইথন স্টিল নির্মাণের মানদণ্ড। করোনার নতুন ভেরিয়েন্ট অমিক্রণের দ্রুত সংক্রমণে অধিক উদ্বিগ্ন করে তুলিছে দেশবাসীক। ইখনের পিছত সিখন রাজ্যত অমিক্রণ সংক্রমিত লোক চিনাক্ত হওয়ার পিছত এতিয়া কঠোর হয়েছে সরকার প্রশাসন। করোনার তৃতীয় ঢৌর প্রতি লক্ষ্য রাখি কেবাখনো রাজ্যত জারি করা হয়েছে নৈশ সান্ধ্য আইন। দেশত পৈছে করোনার তৃতীয় ঢৌ, উরাহরে বাড়িছে করোনার সংক্রমণ। অমিক্রণে মাতিছে অশনি সংকেত। পুনর্বার দেশত আগ্রাসী রূপ ধারণ করেছে মহামারী করোনায়। দ্রুত সংক্রমক অমিক্রণ অহার লগে দেশত ঊর্ধ্বগামী হয়েছে করোনার সংক্রমণ। মঙ্গলবারের তুলনায় 55% অধিক আক্রান্ত হয়েছে করোনা ভাইরাসত। নতুনক 58,097 লোকের দেহত ধরা পড়েছে করোনার অবস্থিতি। ইয়ারে 18,464 লোক আক্রান্ত হয়েছে মহারাষ্ট্র। ইপিনে বিগত 24 ঘণ্টাত মৃত্যুমুখত পড়েছে 534 জন কোভিড রোগী। বর্তমানলৈকে সমগ্র দেহত চিকিৎসাধীন হয়ে আছে 2,14,097 জন করোনা আক্রান্ত। আনহাতে বিশ্বৰ কেইবাখনো ৰাষ্ট্ৰৰ লগতে ভাৰততো কৰোনাৰ নতুন ভেৰিয়েণ্ট অমিক্ৰণে লগাইছে হাহাকাৰ। 24খন ৰাজ্য তথা কেন্দ্ৰীয় শাসিত অঞ্চললৈ দ্ৰুত গতিত বিয়পিছে অমিক্ৰণৰ সংক্ৰমণ। এই পৰ্যন্ত দেশৰ 2,135 জন লোকৰ দেহত ধৰা পৰিছে কৰোনাৰ নতুন ভেৰিয়েণ্টৰ অৱস্থিতি। ইয়াৰে 651 জন অমিক্ৰণ আক্ৰান্তৰে শীৰ্ষত আছে মহাৰাষ্ট্ৰ। দিল্লীত 464 জন, কেৰালাত 185 জন, রাজস্থান 174 জন, গুজরাট 154 আর তামিলনাড়ুত 121 জন লোক আক্রান্ত হয়েছে অমিক্রণত। ইপিনে দেশত করোনার তৃতীয় ঢৌ অহার লগে অধিক তৎপর হয়েছে কেন্দ্র তথা রাজ্য সরকার সমূহ। দিল্লির পিছত কর্ণাটকত ঘোষণা করা হয়েছে সপ্তাহান্তিক কার্ফিউ। লগতে কেইবাখনো রাজ্যত ইতিমধ্যে বলবৎ করা হয়েছে নৈশ সান্ধ্য আইন। একদরে উত্তর প্রদেশত কংগ্রেসে পিছুয়াই দিছে লড়কি হু লড় সকতি হু শীর্ষক রেলি। সমান্তরালক বিশাল নির্বাচনী রেলি বাতিল করবলে নির্বাচন আয়োগলে পত্র লিখিছে উত্তর প্রদেশ কংগ্রেস কমিটিয়ে। ইপিনে করোনার পরিস্থিতি অধিক অবনতি ঘটিলে অসমত পৌর নির্বাচন পিছুয়াই দিয়ারও ইঙ্গিত দিছে মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মায়। মুঠর উপর পুনর্বার করোনায় প্রভাব পেলাবলে আরম্ভ করেছে দেশের জনগণের উপর। সকলরে চিন্তা পুনের ঘুরি আহিব নাকি পূর্বর বিভীষিকাময় দিনবর, কিয়নো করোনা মহামারী লৈ অহা লকডাউন সঠিক পরিবেশে বিগত 2 বছরে টছ নছ করে গল সাধারণ জনজীবন। বহুতরে জীবনলৈ নমাই আনিলে কাল অমানিশা। নিউজ ডেস্ক রিপোর্ট, নিউজ 18 অসম নর্থ ইস্ট।
নতুন বছৰতো পুৰণি সমস্যা জৰ্জৰিত ৰাজ্যবাসী আমি কব বিচাৰিছো হাতী মানুহৰ সংঘাতৰ কথা বিগত পাঁচটা দিনত নুমলীগড়ত হাতীৰ আক্ৰমণত প্ৰাণ গৈছে চাৰিজনকৈ লোকৰ কিন্তু ইমানৰ পিছতো গা লৰা নাই ব্যাগম বন বিভাগৰ নতুন বছৰত নুমলীগড়ত পুৰণি আতংক হাতী মানুহৰ সংঘাতৰ ভয়ংকৰ ৰূপ পাঁচ দিনত চাৰিজনৰ মৃত্যু চিকিৎসাধীন গুৰুতৰভাৱে আহত তিনিজন কৈলো নতুন বছৰৰ প্ৰথম পাঁচ দিনত গোলাঘাট জিলাৰ নুমলীগড়ত হাতী মানুহৰ সংঘাতৰ বলি হৈছে চাৰিজন কৈলো ভোকাতৰ বন্য হস্তীয়ে ভাঙি চুৰমাৰ কৰিছে কেইবাটাও বাসগৃহ ক্ৰমে ৰুদ্ৰমূৰ্তি ধৰা বন্য হস্তীৰ ত্ৰাসত উজাগৰি নিশা কটাবলৈ বাধ্য হৈছে মৰঙি মৌজাৰ প্ৰায় প্ৰতিঘৰ লোকে মৰঙি মৌজাত তীব্ৰ ৰূপ ধাৰণ কৰিছে হাতী মানুহৰ সংঘাতে কি ৰাইজ কি প্ৰশাসন ভোকত কলমলাই থকা হাতীৰ ত্ৰাসে আতংকিত কৰিছে সকলোকে বিগত পাঁচ দিনত চাৰিজন লোকৰ মৃত্যুৰ পিছত সম্বিত ঘূৰাই পোৱা বন বিভাগে সংঘাত ৰোধৰ বাবে লৈছে বিশেষ ব্যৱস্থা জোৰপুৰি হাত পোৱাৰ পিছত দিনে নিশাই মাইকযোগে ৰাইজক সতৰ্ক কৰাৰ কাম আৰম্ভ কৰিছে বন বিভাগে বনৰীয়া হাতীৰ সম্ভাৱ্য বিচৰণস্থলীত চলাফুৰা কৰোঁতে গোলাঘাট জিলাৰ বন বিষয়াৰ উদ্যোগত আৰম্ভ কৰা এই অভিযানে লাভ কৰিছে ৰাইজৰ সঁহাৰি এতিয়া গোলাঘাটত সমগ্ৰ গোলাঘাট অঞ্চলতে লাইক আপোনাৰ বকিয়ালেই হওক নুমলীগড়েই হওক আপোনাৰ থোৰামুখ এণ্টাৰ গোলাঘাট বুলি ক'লে ভুল নহ'ব সমগ্ৰ ঠাইতে আপোনাৰ হাতীৰ যিটো আপোনাৰ উপদ্ৰৱটো চলি আছে বহুত মানুহো ঢুকালে এই চেগতে বাৰু সেইটো বৰ দুখ লগা কিন্তু কথা হ'ল মানুহখিনি সজাগ নহয় যাৰ কাৰণে লাষ্টলি আমাৰ ডি এফ অ' ছাৰে এই পন্থাটো ল'লে যে মানুহখিনিক মানে মাইকিং কৰি হ'লেও মানে কিবাকৈ জনাব লাগে যে আপোনালোকে হাতীৰ পৰা অলপমান দূৰত থাকক কিছুমান মানুহ এনেকুৱা আছে যোনে নেকি হাতীকহে জোকাই লয় তো গতিকে হাতীখিনিৰ পৰা যেনি তেনি মানে নিজকে বচাই ৰখাৰ কাৰণে যিখিনি প্ৰচেষ্টা চলাব লাগে আমি যিমান আৰু ইয়াৰ লগে লগে সময় হৈছে এতিয়া বাতৰিৰ পৰা বিদায় লোৱাৰ নমস্কাৰ এতিয়া বিশ্বই জানে